My dear students, ASSEB Academy YouTube channel and নতুন ভিডিওলৈ আপোনালোক সকলোকে একেবাৰে আন্তৰিকভাৱে স্বাগতম জনাইছো দা লাৰ্নিং এপ বাই ASSEB যেটো আগত সেবা স্পোকেন ইংলিশ এপ নামে পৰিচিত আছিল আৰু ASSEB যেতিয়াৰ পৰা হল তেতিয়াই সেবা স্পোকেন ইংলিশ এপৰ নামটো হলনি কৰি দা লাৰ্নিং এপ বাই ASSEB ৰাখিছে সো এই দা লাৰ্নিং এপ বাই ASSEB এটা মোবাইল এপ্লিকেশন ইয়াতে ক্লাস 9 আৰু ক্লাস 10 ৰ ছাত্ৰ-ছাত্ৰীখিনি অনলাইন পৰীক্ষা দিব লাগিব মোবাইলৰ যোগেদি সো ক্লাস 10 ৰ যিখিনি ছাত্ৰ-ছাত্ৰী আছে তেখেতসকলৰ যেটো সেন্ট্ৰাল টেষ্ট আগষ্ট মাহৰ 11 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰত পৰীক্ষাটো চলিব সো ক্লাস 10 ৰ ছাত্ৰ-ছাত্ৰীখিনি আগষ্ট মাহৰ 11 তাৰিখৰ পৰা আগষ্ট মাহৰ 16 তাৰিখৰ ভিতৰত এই পৰীক্ষাটো দিব লাগিব So the learning app by ASSEB ইয়াতে টোটাল আপোনালোকে দেখি আছে স্ক্ৰিনত ইয়াতে টোটাল 1 পৰা 50 লৈকে 50 টা লেভেল আছে তাৰে ভিতৰত ক্লাস 9 ৰ কাৰণে 1 পৰা 25 লৈকে 25 টা লেভেল ক্লাস 9 ৰ ছাত্ৰ-ছাত্ৰীখিনিয়ে কমপ্লিট কৰিব লাগিব আৰু ক্লাস 10 ৰ ছাত্ৰ-ছাত্ৰীখিনিয়ে লেভেল 26 ৰ পৰা লেভেল 50 লৈকে তেখেতসকলে 25 টা লেভেল কমপ্লিট কৰিব লাগিব সো যেহেতু ক্লাস 10 ৰ ছাত্ৰ-ছাত্ৰীখিনিৰ পৰীক্ষা আগষ্ট মাহৰ 11 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰত হ'ব গতিকে এইখিনি সময়ৰ ভিতৰত ক্লাস 10 ৰ ছাত্ৰ-ছাত্ৰীখিনিয়ে লেভেল 26 ৰ পৰা আৰম্ভ কৰি লেভেল 50 লৈকে এই 25 টা লেভেল কমপ্লিট কৰিব লাগিব সো মই মোৰ আজিৰ এই ভিডিওটোত মই লেভেল 26 টো আপোনালোকৰ লগত বিতংভাৱে আলোচনা কৰিম 26 ৰ যেখিনি কোৱেশ্চন আছে কোৱেশ্চন আৰু তাৰ এনসাৰখিনিও আলোচনা কৰিম সো আপোনালোকে এনেকৈ আপোনালোকৰ যেটো মোবাইল এপ্লিকেশনত মোবাইলত আপোনালোকে দা লাৰ্নিং এপ বাই ASSEB এই মোবাইল এপ্লিকেশনটো ইনষ্টল কৰি ৰাখিব ৰখাৰ পিছত আপোনালোকে ইউজাৰ নেম আৰু পাছৱৰ্ড দি আপোনালোকে যদি লগইন কৰা নাই তেতিয়াহলে কৰি লব আৰু যদি কৰি ৰাখিছে তেতিয়াহলে আপোনালোকে এনেকৈ এপটো খুলি লব খুলি লোৱাৰ পিছত ইয়াতে লেভেল 26 আপোনালোকে ইয়াতে যাব যোৱাৰ পিছত লেভেল 26 ত যেখিনি পাৰ্টিকুলাৰছ আছে গোটেইখিনি আপোনালোকে কৰিব লাগিব তাৰ পিছত আপোনালোকৰ ইয়াতে কিছুমান কি থাকিব টেষ্ট থাকিব কুইজ থাকিব কিছুমান কোৱেশ্চনৰ এনসাৰ আপোনালোকে কৰিব লাগিব সো এই কোৱেশ্চনৰ এনসাৰখিনি মই বিতংভাৱে দিবলৈ চেষ্টা কৰিম যেনেকৈ লেভেল 26 ৰ মই আহিলো ইয়াতে আপোনালোকে কিছুমান বস্তু আছে আপোনালোকে ইয়াতে পঢ়িব অসমীয়াত লিখা আছে ইংৰাজীত লিখা আছে সো ইয়াতে আপোনালোকে মাৰি শুনিবও পাৰিব যেনেকৈ মই এটা মাৰি শুনি আছো I am hungry the boy said তো এনেকুৱাকৈ আপোনালোকে গোটেইখিনি কথা শুনি লব শুনি লোৱাৰ পিছত আপোনালোকে ইয়াতে কনভাৰসেচন আছে কনভাৰসেচনত যাব কনভাৰসেচনত যোৱাৰ পিছত এনেকুৱা কনভাৰসেচন 1 বুলি আহিছে এটো 1 টো আপোনালোকে ইয়াতে নেক্সট মাৰিব নেক্সট মাৰাৰ পিছত কনভাৰসেচনটো শুনিব শুনাৰ পিছত আপোনালোকে এনেকুৱা কিছুমান কুইজ আহিব সো এই কুইজখিনি আপোনালোকে কৰিব লাগিব এই কুইজখিনি আপোনালোকে কৰাৰ পিছত আপোনালোকে ইয়াতে চেক মাৰিব চেক মাৰাৰ পিছত আপোনালোকে শুদ্ধ হয় নে নহয় এইখিনি আপোনালোকে চাব পাৰিব সো এতিয়া মই কি কৰিছো মই বেগ আহিছো মই কিয় বেগ আহিছো এই লেভেল 26 ত যিখিনি কোৱেশ্চন আছে এই কোৱেশ্চন আৰু এনসাৰখিনি মই মোৰ যেটো ASSEB টিচাৰ এপ আছে সেই টিচাৰ এপৰ পৰা মই আপোনালোকক দেখাই দিম আপোনালোকে তাৰ পৰা মিলাই লৈ আপোনালোকে লেভেল 26 টো কৰিব লেভেল 26 কৰাৰ পিছত লেভেল 27 কৰিব লাগিব সো এতিয়া মই লেভেল 26 ৰ জিমান এনেকুৱা কুইজ বা কোৱেশ্চন আনসাৰ আছে সেইখিনি মই আপোনালোকৰ লগত শেয়াৰ কৰিম সো এতিয়া মই নেক্সট কি কৰিব লাগিব মই যিখিনি মোৰ টিচাৰ এপ আছে এই এপত আহিলো মই ইয়াতে আপোনালোকে মই যিখিনি ষ্টুডেন্টৰ ইয়াতে যাব লাগিব কোৰ্সেছৰ ইয়াতে গলো অলপ সময় লব ইয়াতে আপোনালোকে দেখিবলৈ পাইছে লেভেল 26 আপোনালোকে কিন্তু দা লাৰ্নিং এপ বাই ASSEB এটোটো কৰিব কিন্তু মই টিচাৰ এপৰ পৰা দেখাই আছো কোৱেশ্চন আনসাৰখিনি ইয়াতে বেসিক্সত আপোনালোকে যাব তাৰ পিছত কনভাৰসেচনত যোৱাৰ পিছত ইয়াতে কনভাৰসেচনখিনি কৰিও লব পাৰিব তাৰ পিছত ইয়াতে কুইজ আছে ইয়াতে যিমান কেইটা কুইজ আহিব সেই কেইটা কুইজৰ ইয়াৰে কোৱেশ্চন আনসাৰখিনি দিয়া আছে যেনেকৈ পুট দা ফলোইং ওয়ার্ডস ইন দা কারেক্ট অর্ডার টু ফর্ম সেন্টেন্সেস ইউ মি ৰিমাইন্ড ক্যান লেটাৰ ইয়াতে এটো উল্টা পুল্টা কৈ আপোনালোকে এপত দিয়া থাকিব ইয়াৰে আনসাৰটো ইয়াতে দিয়া আছে ক্যান ইউ ৰিমাইন্ড মি লেটাৰ তো মই আকৌ এবাৰ আপোনালোকক দেখাই আছো ইয়াতে যে 26 ৰ যেটো কিবা আছিল ইয়াতে যেটো কুইজ আছিল ইয়াতে আছিল ক্যান ইউ ৰিমাইন্ড মি লেটাৰ আপোনালোকে এটো প্ৰথমত মাৰিব লাগিব ক্যান তাৰ পিছত ইউ ৰিমাইন্ড মি লেটাৰ এনেকুৱা কৈ ক্যান ইউ ৰিমাইন্ড মি লেটাৰ ঠিক আছে তাৰ পিছত মাৰিব এটো শুদ্ধ হৈছে দেখিছে গ্ৰেট জব কিপ ইট আপ তাৰ পিছত এনেকৈ নেক্সট মাৰিব কিন্তু মই এনেকা কৈ নেদেখা মই টিচাৰ এপৰ পৰা ডাইৰেক্ট এনসাৰখিনি দেখাই দিম
ইয়াতে আপোনালোকে দেখিবলৈ পালে যে ইয়াতে লিখাই আছে ইয়াৰ কেন ইউ ৰিমাইণ্ড মি লেটাৰ তাৰপিছত 2 নম্বৰ কুৱেশ্যনটো আপোনালোকে দেখিবলৈ পাইছে লেটছ টেক এ ক্লোজাৰ লুক এট ইয়ৰ একাডেমিক প্ৰগ্ৰেছ এইটো ক'ব লাগিব আপোনালোকে হা এইটো কিন্তু মাইক্ৰফোন থাকিব তাত প্ৰেছ কৰি ক'ব লাগিব তাৰপিছত ইয়াতে খালী ঠাই পূৰ কৰিব লাগে দিছ ৰাইট ইয়াতে আছে ডেটছ ইয়াতে হ'ব ডেটছ ৰাইট অ'কে এইটো হ'ব চ' এতিয়া মই কুৱেশ্যনবিলাক দেখাই যাম নহ'লে আপোনালোকৰ ডিলেট হৈ যাব ইয়াতে যিটো কুৱেশ্যন আছে 3টা অপশ্যন আছে তাৰ সঠিক অপশ্যনটো হ'ব ৰিভাইজ তাৰপিছত নেক্সট কুৱেশ্যনবিলাক আপোনালোকক দেখাই গৈ আছোঁ মই ইয়াতে কুৱেশ্যন এটা দিয়া আছে ইয়াতে য়েছ আই ডু য়েছ আই ডাজ চ' ইয়াৰে কাৰ্ড এনচাৰটো কি হ'ব ইয়াতে হ'ব য়েছ আই ডু ঠিক আছে মই কুৱেশ্যন এনচাৰখিনি দেখাই গৈ আছোঁ আপোনালোকে চাই থাকিব ইয়াতে অপশ্যন আছে হোৱাট ডিড ইউ হিয়াৰ কি শুনিবলৈ পাইছে আপোনালোকে শুনিব লাগিব তাৰপিছত ইয়াতে আছে এজিউম তো ইয়াতে কি আছে এজিউম হা চ' এনেকৈ কৈ আপোনালোকে ইয়াতে খালী ঠাই আছিলে এনেকৈ কৈ আপোনালোকে দেখি যাব মই এতিয়া আপোনালোকক দেখাই যাম আপোনালোকে অকল জাষ্ট আপোনালোকে কি কৰিব ঠিক আছে এইটো কনভাৰচেশ্যন 1টো গুচি গ'ল এতিয়া কনভাৰচেশ্যন 2 আপোনালোকে পাউজ মাৰি আপোনালোকে ভিডিঅ'টো চাই ল'ব কুৱেশ্যন আনচাৰখিনি মই দেখাই যাম আপোনালোকে চাই থাকক